तो हेलो गाइस की खबर आपनलोकर निश्चय ভাল सक আজি যেটো ভিডিও হব যেটো ব্লগ হব হে ব্লগটো হব সিম্পল ব্লগ সিম্পল মানে জানি ব্লগ আৰু মানে গুৱাহাটী গৈছিল গুৱাহাটী কি কি কৰিলো গাড়ী যাওতে আওতে এনেকুৱা সিস্টেমত এটা ভিডিও বনাইছিল আৰু সক এই ভিডিওটো বনাওতে মই যেটো এনার্জি লেভেলত বনাইছিল আৰু মনিতে কিন্তু গাড়ীত বহাল লগে লগে সেই এনার্জিটো একদম লো হৈ গৈছিল কাৰণ এই দুদিন ইমান ইমান ৰ'দ ইমান গৰম মানে কি কম আৰু মানে গাড়ীৰ ভিতৰত বহাল লগে লগে এনেকুৱা অৱস্থা হৈ গ'ল মানে ভিডিওটো বনাই কিবা ভাল নালাগে তথাপিতো এৰি দিয়া নাই কাৰণ ভিডিওটো বুজি দিয়ে তুমি বনাও বুলি ভাবিছোঁ বনাই এই কৰিলো ঠিক আছে সেইকাৰণে এক কি বা হ'ল নাজানো ভিডিঅ'টো তথাপিতো আপোনালোকে চাব বুলি আশা কৰিছোঁ আৰু কি ক'ম আৰু আজিকালি এনেকুৱা এটা অৱস্থা হৈছে যে স্যার গ্ৰোথটো আমাৰ দেহত লগাৰ লগে লগে আমাৰ দেহটো কিবা পুৰি নিয়ে আপোনালোকে এইটো কথা লক্ষ্য কৰিছেনে স্যার গ্ৰোথটো পঢ়াৰ লগে লগে কিবা এটা চেংচেং উঠে চেংচেং উঠে চেংচেং নহয় এই চেংচেঙা যায় আৰু কিবা এটা চেংচেঙাই যায় মানে পুৰে তো ভাবকচোন 20-30 বছৰ পিছত কেনেকুৱা এটা অৱস্থা হ'ব কি হ'ব লাহে লাহে গৰমটো আপুনি ভাবকচোন 10 বছৰ আগতে যিটো গৰম আছিল আৰু এতিয়া এই গৰম তো সম্পূৰ্ণ বেলেগ সম্পূৰ্ণ বেলেগ ভাবিছে তো বেছি কথা নকওঁ তো প্ৰথমতে ইন্ট্ৰো তাৰপিছত ক্লাবটো এনজয় কৰক হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ব্ৰিগেড জ্যোতি হ'ব লাগে এতিয়া গাই চেনেলৰ মই বাইছা চাৰিআলি তুমি ৰৈছিলোঁ মানে কিবা এটা কাম আছিল আমাৰ কিন্তু কামটো নহ'ল কি কৰিব আৰু উপায় নাই সেইকাৰণে এতিয়া যাই আছোঁ নে কি কয় যিমান সোনকালে যাব পাৰোঁ সিমান সোনকালে আমাৰ কাৰণে ভাল ব'লক তো বৰ্তমান এতিয়া আমি আছোঁ এই টোল গেট তাৰপৰা আধা কিলোমিটাৰমান দূৰত আছোঁ কিন্তু ইমান জাম দেখা পাই পাকলাই গ'লোঁ মই তাৰপিছত কি কৰোঁ কি নকৰোঁ এনেকুৱা লাগিল তাৰপিছত দাদাজনক ক'লোঁ দাদা কিবাকে সোনকালে পানী কৰি দিয়া দাদাজনে ক'লে 2 ঘণ্টাটো লাগি যাব আৰামতে 1.5 ঘণ্টা তাৰপিছত দাদাই ক'লে মই এটা ভিতৰুৱা ৰাস্তা জানো সেই ৰাস্তাটোতে গ'লে এইবিলাক টোল চোল দিব নালাগে চাক টোল দিব লাগে বুলি আমি ভিতৰৰ ৰাস্তাটোতে নাযাওঁ কিন্তু উপায় নাই যিটো কামত যাই আছোঁ সোনকালে পাব লাগে তো ৰাইজ আপোনালোকে হয়তো ভাবি আছে যে ইয়াতে গুৱাহাটীত কিয় যাই আছে কথা হ'ল এই চলটোত বহুত পইচা মানে কি ইমিডিয়েটকে চেক কৰিছে Look at people and I wonder all day, who are you when you are not the one in your way? And then I think about myself and I state, I'm a pretty boy.
dust with all my shit bright white. I'm a freak in the sheets, but I got class. I'ma grab an ass if you want it. Best you ever had, give it to you fast. Okay. Guys, বর্তমান এ ব্যাংক পামে আৰু 10-15 মিনিটমান বাদ আৰু এ গানটো অলপ সৰুকে দিয়ে ভাই কথা হ'ল 10-15 মিনিটমান পিছত ব্যাংকটো পাম ব্যাংকটোৰ নাম হ'ল IDBI ব্যাংক এ আৰু আপোনালোকে জানিব চাগে বৃত্তি চেক ক'ত দাম ভাই IDBI ব্যাংকতে হ'ব কথা হ'ল গাছে কেম্বা লাগি গৈছে আৰু কি আগে গৈছে গাছত কেম্বা লাগি গৈছে সঁচাকৈ বহুত দিনৰ মূৰত পাইছোঁ না গুৱাহাটী আৰু মই এনেকৈ কৈছোঁ গুৱাহাটী তাৰ মানে কব দিল্লী মুম্বাই যাম জানো আচলতে কি জানানে বহুত দিনৰ মূৰত আহিলে এনেকুৱা হয় আৰু ইফালে এনেকুৱা গৰম কি ক'ম আৰু একদম অৱস্থা বেয়াই গৈছিল ইফালে জাম বহুত জাম পাইছোঁ এতিয়া বহুত জাম আৰু বাজিল বৰ্তমান 11টা তো বাকী বেংকৰ পৰা আহি কিনে আপোনালোকে ক'ম আৰু আমি লিফ্টত আছোঁ আৰু আমাৰ কাম চাম চব শেষ হ'ল আৰু এহেঁতে মানে লিফ্টত উঠি পাৰি গ'লে নিলোপল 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 আহি পেলাই আৰু এতিয়া বৰ্তমান যাওঁ সোনকালে বহুত দেৰি হৈ গ'ল বাকী আপোনালোকৰ গাড়ী ভাড়া যখন গাইজ আজি ভিডিওটো ইমান এটা খুব বেছি হেপী এণ্ডিং নহ'ল বাৰু কোনদিনা নিচিনা তথাপিতো যিখিনি পাৰোঁ সেইদিনা মানে চেষ্টা কৰিলোঁ ভিডিঅ'টো বনাবৰ কাৰণে আৰু ইমান এটা ৰ'দত নোৱাৰিও দিয়কচোন বহুত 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 যথেষ্ট পৰিমাণে ৰ'দ দিছে সেইদিনা মানে তথাপিতো আৰু মই মানে কি এটা কথা ক'ম আপোনালোকক চাৰ ভিডিঅ'টো কৰোঁ তিনিটামান ক্লিপ ল'লোঁ পাৰে পাৰে ভিডিঅ'টো কৰোঁ পাৰে পাৰে গাড়ী যায় পাৰে পাৰে ভিডিঅ' কৰোঁ পাৰে পাৰে গাড়ী যায় এই তেতিয়া নেশ্যনেল হাইৱে কাষত ঘৰ হ'লে বৰ আলহী দিয়ক বহুত বহুত আলহী কি ক'ম কৈছোঁ পাহৰি গ'লোঁ এই 99% এডিটিং কাম হৈ গ'ল লাষ্ট ক্লিপটো দিব আছে এই ক্লিপটো আপোনালোকক দিব আছে তো আজিলৈ মানে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক আৰু এটা কমেণ্ট কৰি দিব আৰু যদি আপুনি মোৰ চেনেল নতুন হয় তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি যাব জয় কিষাণ জয় ভাৰত জয় হিন্দ থেংক ইউ